conti oi mur pe more dilu tu garanti oi monor kotha hosamur misa janoi oi lage jodi dolilot likhi dimoi oi mur moromor dehi oi bakonti oi mur pe more dilu tu garanti oi mur senehor dehi oi bakonti oi toy nohole hobo mur khanti আমাৰ পুতুকন ভাইটিয়েও কনচেং ভাইটি ধৰা যে কাম নহ'ব আৰু দেই মোক ক'লে বোলে বজেন্দা কাইলৈ বোলে নাও চলাবলৈ যাম দেই সেইবুলি ক'লে মই নাওখন ভাড়া কৰিও থৈ দিলোঁ দেখিছানে বাৰু এতিয়ালৈও দেখা সাক্ষাৎ নাই কি যে ল'ৰা মই কৈছোঁ নহয় অ' বজেন্দা চলা তোমাৰ ৰোমান্টিক দেখোন কালে মনত পৰিছে হয় Oh my god, my god, মোৰ শুনা মই কিটা পালাই তোমালোকৰ যে মোৰ বেলেগ খং উঠে আৰু দেই তোমালোকে কালি কোৱা নাছিলানে আজি বোলে নাও চলাবলৈ যাম বুলি হে নাও চলাবলৈ যাম বুলি কৈ পিনি মানুহকেইটা ইমান দেৰি হোৱা নাই মোৰ বহি বহি টিকা বিষাই গৈছেগৈ কি কৰি আছিলা নহয় তোমালোকে আহোঁতে চলা কেতিয়াবা আহিলোঁ আপুনি যিহেতু যদি ফালি চলা গান গাই আছে আপোনাৰ গানকে শুনি আছিলোঁ পুতুকন ভাইটি তোমালোকে যে মোক সেইবোৰ ফাঁকি কথা নক'বা আৰু দেই চালা মই গানটো এই মাত্ৰহে গাইছো অথনিৰ পৰা যে বুন্দা পৰ দি যে মই বহি আছো দেখা সাক্ষাৎ নাই চালা তোমালোকে কেলে ফেক কথা কৈছা হয় এই বজেন্দা আপোনাক মিছা কথা কেলে ক'ম আৰু গেম এটা মাৰি আছিলো তাৰমানে পুতুকন ভাইটি আৰু কনচিং ভাইটি তোমালোকে যে সেই মোবাইলটো কিনো গেম খেলি থাকা ইমান চবাস কৰি মেলি মই যে মই সচলও নোৱাৰো দেই মোক লাগিলে তুমি যিমান দামী মোবাইল কিনি নিদিয়া কেলে মই এক ছেকেণ্ডো বহি থাকিব নোৱাৰো দেই তেনেকে মই কিন্তু পুতুকন ভাইটি আৰু কনচিং ভাইটি কালি ডাৰ্লিঙে আমাক লেটি পিটি ফুৰালেনে বাৰু এই মই ভাবিছিলোঁ ৰাতিপুৱা বোলো পুতুকন ভাইটিক আৰু কনচিং ভাইটি গ'লে এপাক মাৰিয়াহনি ডাৰ্লিঙৰ পিঠিতে উঠি তাৰপিছত ভাবিলোঁ নাই আজি মই ৰেষ্ট দিলোঁ কালি তাই সি বহুত চুট পালে চাগে কিন্তু পজেণ্টা দেই আপুনি কিন্তু ঘূৰা ঘূৰা লৈছে আৰু কিন্তু দেই আপুনি নাই এনেই ডাৰ্লিং নাম দিয়া নাই কিন্তু চালা মই বহুত ঘূৰা দেখিলোঁ চিনেমাটো দেখিলোঁ ইভাগেও কিন্তু মই দেখিছোঁ উঠি পোৱা নাই খালি হ'লেও চালা এনেকুৱা ঘূৰা মই দেখা নাই কিন্তু কি কেটিমে পাত্তা পাব সি যেতিয়া দৌৰিব মুঠতে মই কৈছোঁ নহয় মানুহে চাই থকাতে থাকিব আৰু আৰু পুতুকন ভাইটিয়েও কনচিং ভাইটি গম পাইছেনে তেলৰ যিহে দাম হ'ল হা এক লিটাৰ 100 টকা 100 টকা দি তুমি যদি বাইকত KTMখন যদি কিনা 100 টকাত কিমান ফুৰিবলৈ পাবা হে তুমি কিমানকণ যাবলৈ পাবা সেইখনত যিহে গৰুৱে খোৱা দি তেল খায় তাহ'লে যদি ঘোঁৰা এটা তুমি লোৱা আৰু KTMখন চলালে তোমাক কোনেনো চাব মই কৈছোঁ নহয় আজিকালি যুগত চবৰে KTM আছে কিন্তু ঘোঁৰা আছে জানো কাৰোবাৰ ভাগৰ যেতিয়া আমি ঘোঁৰাটোৰ ওপৰত উঠি কটলক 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 গৈ থাকি মুঠতে ডেকাৰ পৰা বুঢ়াৰ পৰা জীয়ৰীৰ পৰা বোৱাৰীৰ পৰা চবে চাব আমাক আৰু আমি যেতিয়া নাওখনত উঠিবলৈ যে আহিলো আপুনি এতিয়া নাওখনৰ ব্যৱস্থা কৰিলে নেকি চালা তোমালোকে নাও ব্যৱস্থা কৰাৰ কথা কৈছা নাও মই অথনিয়ে ব্যৱস্থা কৰি থৈ দিছো 1000 টকা এদিনত গমছা নাই তোমালোকে তাৰপিছত মানুহ উঠিবলৈ এতিয়া কোনো নাই চিতলাংকাই পৰি আছে বাপেকে পুতুকন ভাইটি আৰু কনচিং ভাইটি নাও চলোৱাৰ আগতে আমাৰ শ্লোগানটো দি দিয়া আৰু পুতুকন ভাইটি আৰু কনচিং ভাইটি পাই গলোহি আৰু দেই হেৰি অকণমান আগতে আছে আৰু চলা আজি আমাক কিহে পায় আজি পুৰা বঠা মাৰি মাৰি গৈ থাকিম আৰু পুতুকন ভাইটি তোমালোকে পগলা কৰিবা দেই তোমালোকে বাৰু বঠা মৰা নাৱত বা ইমান সাগৰত তোমালোকে বঠা মৰা নাৱত যাব পাৰিবানে বাৰু ইমান যাওঁতে যাওঁতে বাপেকে পকৰ গৰম হৈ যাব বঠা মৰা নাও নহয় নহয় মটৰত চলা নাও এক চাট ষ্টাৰ্ট দিয়া আৰু পুৰা আনলিমিটেড গৈয়ে থাকিব আৰু পাগল হৈ গ'লে এতিয়া মটৰত উঠিবলৈ পালে কেনেকুৱা লাগিব আৰু
হে পুতুকন ভাইটিও কনসেং ভাইটি তোমালকে জানিবই লাগে এখন হাগরত বা তোমালকে বঠামরা নাও যাব পাইবানি একদম এনেকুয়া ঢৌ বলে বাপেকে মুহতিয়াই লৈ যাবগে মই এবাৰ তেনকা বঠামুৱা নাওত গৈছিল ন গম পাইছানে যিহে মোক মুঠতে ধৰে উৰুৱাই নিলে মই কৈছিলো কথমটিয়ে বাচিছো ছোৱালী দুজনীয়ে বচালে মোক মাই গড দেখি জানে বাৰু পুতুকন ভাইটি আৰু কনচেং ভাইটি মোৰ পেটত যে নিচেকে কথাম থাকে দে একদম সঁচাকে পিতকে পিছলিয়ে যায় মই তোমালোকক ছাৰপ্ৰাইজ দিম দিম বুলি কৈ আছিলোঁ চোৱা বাৰু মই নিজৰ মুখে ছোৱালীজনী দুজনী কথা কৈয়ে দিলোঁ বাৰু সেইটো গম পালা পালা বাৰু এতিয়া তোমালোকৰ তাৰমানে ছাৰপ্ৰাইজটো মানে কি ছোৱালী দুজনী আছে বুলি বাৰু মই এতিয়া তোমালোকক কৈ দিলোঁ খালি কোন ছোৱালী ক'ত থাকে কি কথা কি বতৰা মই একো নকওঁ সেইটো পূৰা ছাৰপ্ৰাইজ পুতুকন ভাইটি অকণ চেং ভাইটি কেনেকুৱা লাগিছে বাৰু দেখিছা নাই মটৰ ষ্টাৰ্ট হৈ গ'ল এতিয়া নাই টেনচন মুঠতে যোনফালে যোৱা গৈ থাকা পুতুকন ভাইটি কনচেং ভাইটি মই মাজে মাজে আহিয়ে থাকো তুমি ধৰা সপ্তাহত মই এবাৰ ইয়ালে পাকটো মাৰিমে ভাই ইয়ালে অহা মজাই বেলেগ ৰ'বা কনচেং ভাইটি দেখিবাহে অকণমান ধৈৰ্য ধৰা তোমাক আৰু ছোৱালীকেইজনীৰ কথা কোৱা দেখি তোমাৰ একদম তৰণিয়ে নাই দেখোন ৰ'বা আৰু দেখিবা অকণমান ধৈৰ্য ধৰা তুকন ভাইটি কনচেং ভাইটি লগ পাবলৈ সাজু হোৱা আৰু অ ৰূপালী অ জোনালী ক'ত আছা এইফালে দেখা এটা দিয়া আকৌকন ভাইটি আৰু কনচেং ভাইটি তোমালোকক যে মই ছাৰপ্ৰাইজৰ কথা কৈছিলোঁ এই ছোৱালী দুজনী কথা কোৱা নাছিলোঁ জানো এই দুজনীয়ে ছোৱালী মই তোমালোকক যে কৰিছিলোঁ মই যে নাওখন লৈ আহোঁতে মৰিব লৈছিলোঁ তেতিয়া এইকেইজনীয়ে মোক বচাইছিলে কম চিনা তেতিয়াৰ পৰা সিহঁতি মোৰ দুষ্ট হৈ গ'ল আৰু তোমালোকে ভয় কৰিব নালাগে আমি এতিয়া একে দুষ্টে আৰু ৰূপালী অ' জোনালী তোমালোকে তোমালোকে কৈ দিয়া হয় ফটোখন ঠাই দিয়া কনচেং ভাইটিয়ে তোমালোকলৈ ভয় কৰিছে পিছে ৰূপালী জোনালী তোমালোকৰ জেগালৈ আহিছো ন আজি কি খোৱাবা পিছে আজি আপোনালোকক পুৰা টেষ্টি টেষ্টি হামক খোৱা মৰব আমি ধৰি আনিছো যোৱা যোৱা এইডোখৰ পাওঁতে ভোকেই লাগিলে আৰু পুতুকন ভাইটি আৰু কনচেং ভাইটি মোৰ ছাৰপ্ৰাইজটো কেনেকুৱা লাগিলে বাৰু ৰ'বা পুতুকন ভাইটি আৰু কনচেং ভাইটি ৰূপালীয়ে জোনালীয়ে শামুক আনিবলৈ গৈছে আমালৈ ঠিকছে খাম আজি বাপেকে এই পুতুকন ভাইটি আৰু কনচেং ভাইটি সাগৰৰ শামুক কেনেকুৱা টেষ্টি বুলি ভাবিছা আজি খালেহে গম পাবা ৰ'বা